আহিছো পৰৱৰ্তী খবৰলৈ আজি নবগ্ৰহ স্মশানত সম্পন্ন হল বেলতলা চন্দন নগৰৰ নদীগোপাল বৰুৱা আৰু মীনা বৰুৱাৰ শেষকৃত হোকাকুল পৰিৱেশ দুই কন্যাই মুখাগ্নি কৰে দুৰ্ভগীয়া পিতৃ মাতৃ কিন্তু এই পৰ্যন্ত মহানগৰ আৰক্ষীয়ে উলিয়াব পৰা নাই হত্যাকাণ্ডৰ কোনো মটিভ আনকি আকাশ চৌধুৰীয়ে স্বীকাৰ কৰা নাই হত্যাৰ কথা উদ্ধাৰ কৰিব পৰা নাই বৰুৱা দম্পতীৰ মোবাইল ফোন দুটাও ইফালে হত্যাকাণ্ডৰ প্ৰকৃত সত্য উদ্ধাৰৰ বাবে বখিষ্টা থানাত আকাশ আৰু পানবজাৰ থানাত পত্নী পুতু দাসক মাৰাথন জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে চিফ মিনিষ্টাৰ এণ্ড পুলিচ কমিশ্যনাৰে আপোনালোকক চব ষ্টেটমেণ্ট দিছে মোৰ কাৰণে এই জাৰ্ণি মোৰ আৰু মোৰ হাজবেণ্ডৰ কাৰণে ইট ৱাজ ভেৰি ডিফিকাল্ট আমি বহুত দূৰৰ পৰা আহিছোঁ বাট আপোনালোকে চবে ভালকৈ মেনেজ কৰিছে তাৰ কাৰণে আমাৰ থেংকছ এণ্ড উই আৰ ভেৰি গ্ৰেটফুল that you're taking this message to everybody yes in a nice sensitive way aha koru je amak ei khomoit grief koribo dio sensitively amak aji din tu mane teketor mane amar mane parents or din aji din tu mi ebu kotha patipla aji aro ebu kotha kobo no khuja nai kintu free and fair investigation hobo lage aro mur pura aha ase ki amar chief minister sahab aro কমিশনার পুলিশ আর তাহলে মানে ইম্পার্শিয়াল একটা ভাল ইনভেস্টিগেশন করি আমাক জাস্টিস এদরে জিওরি আর তেওর জয়ে মন্তব্য করে আজি নবগ্রহ স্মশানত সম্পন্ন হল বেলতলা চন্দননগরের ননিগোপাল বৰুৱা আর মীনা বৰুৱার শেষকৃত হোকাকুল পরিবেশ বিরাজ করেছে তেওঁলোকর ঘরত মুখাগ্নি কৰে দুই কন্যাই দুৰ্ভগীয়া পিতৃ মাতৃৰ মুখাগ্নি কৰে কিন্তু এই পৰ্যন্ত মহানগৰ আৰক্ষীয়ে উলিয়াব পৰা নাই হত্যাকাণ্ডৰ কোনো ধৰণৰ মতি আনকি আকাশ চৌধুৰীয়েও স্বীকাৰ কৰা নাই হত্যাৰ কথা উদ্ধাৰ কৰিব পৰা নাই বৰুৱা দম্পতীৰ মোবাইল ফোন দুটাও এতিয়ালৈকে আৰক্ষীয়ে উলিয়াব পৰা নাই মোবাইল ফোন দুটা কোনো মতি বিচাৰি পোৱা নাই ইফালে হত্যাকাণ্ডৰ প্ৰকৃত সত্য উদ্ধাৰৰ বাবে বখিষ্টা থানাত আকাশ আৰু পানবজাৰ থানাত পত্নী পুতু দাসক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে আমি কথা পাতিম আমাৰ সাংবাদিক উৎপল হালৈৰ সৈতে উৎপল আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এক হোকাকুল পৰিৱেশে বিৰাজ কৰিছে আমি জীয়ৰীৰ ভাষ্য শুনিলোঁ তেওঁৰ জোঁৱাইৰ ভাষ্য শুনিলোঁ সঁচাকৈ এক হোকাকুল পৰিৱেশে বিৰাজ কৰিছে আৰু ইতিমধ্যে দুই কন্যাই মুখাগ্নি কৰিছে পিতৃ মাতৃ হয় চাওক যি নাৰকীয় ঘটনা সংঘটিত হৈছিলে অৰ্থাৎ মঙলবাৰে নিশাৰ ভাগতেই ঘটনা সংঘটিছিলে মঙলবাৰে ৰাতিপুৱাৰ ভাগতেই ঘটনা পোহৰলৈ আহিছিলে আৰু মঙলবাৰৰ পৰাই আমি প্ৰতিটো মুহূৰ্তৰ খবৰ জনাই গৈছিলোঁ আৰু আকাশ চৌধুৰীক যিহেতু সন্দেহ কৰা হৈছিলে আৰু আৰক্ষী পৰ্যায়ৰ উচ্চতম বিষয়াই হওক বা হৰমিত সিং ডাঙৰীয়াই স্পষ্টভাৱে উল্লেখ কৰিছিলে যে আকাশ চৌধুৰীক গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেখেতৰ ফিংগাৰপ্ৰিণ্ট মিলিছে কিন্তু পৰ কথাটো হ'ল তাৰে সোঁফালে থকা যিটো বাহকগৃহ চি চি কেমেৰাৰ ভিজুৱেল যোৱাকালি আমি লাভ কৰিছিলোঁ সেই ভিজুৱেলত কিন্তু দুজনকৈ লোকে প্ৰৱেশ কৰিছিলে সেই ওচৰৰ সোঁফালৰ বাসগৃহত সেই সোঁফালৰ বাসগৃহত আৰক্ষীয়ে কিয় তদন্ত কৰা নাই কোন লোকে নিশা প্ৰৱেশ কৰিছিলে চি চি কেমেৰাৰ ভিজুৱেল পোৱাৰ পিছতে সেই দুজন লোকৰ ক্লু পোৱাৰ পিছতে কিয় আচলতে এতিয়ালৈকে আটক বা গ্ৰেপ্তাৰ কৰা নাই বা সেই দুজন লোকক বিচাৰি কিয় তদন্ত চলা নাই য'ত অসমৰ মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈ তেখেতে 24 ঘণ্টাৰ ভিতৰতে এই ঘটনাৰ লগত যিসকল লোক জড়িত হৈ আছে তেখেতসকলক গ্ৰেপ্তাৰ কৰা হ'ব বুলি কৈছিলে আৰু যোৱাকালি আকাশ চৌধুৰীক যেতিয়া ন্যায়ালয়ত হাজিৰ কৰা হৈছিলে আৰু ন্যায়ালয়ত হাজিৰ কৰা সময়ত দিছপুৰ আৰক্ষী থানাই 14 দিনৰ বাবে তেখেতসকলৰ জিম্মাত বিচাৰিছিলে আৰু 7 দিনৰ জিম্মাত আৰক্ষীয়ে জিম্মাত দিছে আৰু 7 দিনৰ জিম্মাত দিয়াৰ পিছতে নিশাৰ ভাগতে তেখেতসকলে আকাশ চৌধুৰীক লৈ বশিষ্ঠ আৰক্ষী থানাত আনিছিল আৰু বশিষ্ঠ আৰক্ষী থানাত ইতিমধ্যে মাৰাথান জেৰা অব্যাহত ৰাখিছে যদিহে চোৱা যায় 4টা দলত বিভক্ত হয় ফৰেঞ্চিকৰ কি তথ্য দিছিলে অসম আৰক্ষীৰ আগত কি তথ্য দিছে চি আই ডিৰ আগত কি তথ্য দিছে আৰু ক্ৰাইম ব্ৰাঞ্চৰ আগত কি কি তথ্য দিছে প্ৰতিটো তথ্যই তেখেতসকলে নোট কৰিছে আৰু প্ৰতিটো তথ্যৰ লগত তথ্যসমূহ মিলিছেনে নাই কথা বাৰ্তাসমূহ মিলিছেনে সেই ধৰণৰ তদন্ত চলাইছে আৰু কিছু সময় পূৰ্বে ক্ৰাইম ডি চি পি প্ৰশান্ত শইকীয়া আহি উপস্থিত হৈছে আৰু তেখেতক জেৰা অব্যাহত ৰাখিছে ৰাতিপুৱা 7 বজাৰে পৰা প্ৰায় এতিয়া 5 বাজি কৰি 10 ঘণ্টা ধৰি মাৰাথান জেৰা অব্যাহত ৰাখিছে আৰু প্ৰত্যেকবাৰে জেৰাৰ সন্মুখত কিন্তু তেখেতে কোনো ধৰণৰ মুখ খোলা নাই আৰু তেখেতে প্ৰত্যেকবাৰে কৈ আছে যে এই হত্যাকাণ্ডৰ লগত মই জড়িত নহয় এনেধৰণৰ কথাসমূহে তেখেতে কৈছে বা সংবাদ মাধ্যমৰ আগতেও কৈছে যে তেখেতে এই ঘটনাৰ লগত জড়িত নহয় এতিয়া কথাটো হ'ল অসম আৰক্ষীয়ে কিদৰে তদন্ত আগবঢ়াইছে অৰ্থাৎ ফিংগাৰপ্ৰিণ্টৰ নক্সালৈয়ে বা ভিতৰ ভাগৰ পৰা খোলা নক্সালৈয়ে তেখেতক গ্ৰেপ্তাৰ কৰিছে নেকি যদি তেনেকুৱা হৈছে গোটেই কথাটো তেনেহ'লে সোঁফালৰ বাসগৃহত নিশা 2:03 যি এই আন দুজন লোকে প্ৰৱেশ কৰিছিলে সেই ঘৰটোলৈকে গৈ কিয় তদন্ত কৰা নাই কোনে সেই নিশা প্ৰৱেশ কৰিছিলে সেই দুজন লোকৰ প্ৰতিচ্ছবি
অহাৰ পিছতো কিয় সেই দুজন লোকক বিচাৰি কোনো ধৰণৰ তদন্ত কৰা নাই? আৰু এই মুহূৰ্ততো আৰক্ষীৰ উচ্চপদস্থ দল এটা আহি উপস্থিত হৈছে, মই সুধি থৈ দেখুৱাব। তদন্তৰ বাবে এটাৰ পিছত আন এটাকৈ দল আহিছে আৰু প্ৰত্যেকবোৰজনে তেখেতসকলক সোধপোচ কৰিছে। আৰু এই মুহূৰ্তত ক্ৰাইমৰ আন এটা দল আহিছে, ভিতৰত ডি চি প্ৰশান্ত শইকীয়াই চলাই আছে জেৰা, আৰু ইয়াৰ সমান্তৰালভাৱে দিছপুৰ আৰক্ষী থানা ক্ৰাইম ব্ৰাঞ্চৰ দল আহি উপস্থিত হৈছে। আৰু পোনপটীয়াকৈ দেখুৱাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, এনেদৰে দিছপুৰ আৰক্ষীৰ লগতে ক্ৰাইমৰ ব্ৰাঞ্চৰ দল আহিছে। বাৰম্বাৰ সোধা হৈছে আকাশ চৌধুৰী, কিন্তু আকাশ চৌধুৰী কিন্তু এতিয়ালৈকে কোনো ধৰণৰ কথা কোৱা নাই। আৰু বাৰম্বাৰ আকাশ চৌধুৰী কৈছে যে আমি হত্যা কৰা নাই, মই হত্যা কৰা নাই। তাৰ বিপৰীতে তেওঁৰ লগত থকা যি চাৰিজনকৈ লোকক আটক কৰিছিলে, সেই চাৰিজন লোকক ইতিমধ্যে মুকলি কৰি দিছে। আৰু আনহাতে যিগৰাকী পাণবজাৰ থানাত থকা তেখেতৰ পুতু দাস নামৰ পত্নীগৰাকীক এছ চি পি ভনিতা নাথে তেখেতক সোধপোচ কৰিছে আৰু কোন কি ধৰণে তেখেতে জড়িত আছে নেকি, এই ধৰণৰ কথাসমূহ কিন্তু এক ৰহস্য সৃষ্টি কৰিছে। যি মঙলবাৰে বা অৰ্থাৎ সোমবাৰে নিশা সংগত হোৱা চাঞ্চল্যকৰ হত্যাকাণ্ডৰ কোনো ক্লু পোৱা নাই নেকি অসম আৰক্ষীয়ে, য'ত গ্ৰেপ্তাৰ কৰা হৈছে বুলি কৈছে যদিও কি কি ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে সেই কথা কিন্তু ৰাজহুৱা কৰিব পৰা নাই। আৰু কোন কোন জড়িত আছে তাৰ বিপৰীতে সৌফালৰ বাসগৃহত নিশা 2 বজাত প্ৰৱেশ কৰা লোকৰ কিয় এতিয়ালৈকে কোনো লোকক ক্লু হিচাপে ব্যৱহাৰ কৰিব পৰা নাই, কিয় সেই ঘৰটোত গৈ তদন্ত কৰিব পৰা নাই? যদি অসম আৰক্ষী ইমানেই সফল আছিলে বা 24 ঘণ্টাৰ ভিতৰতে তেখেতসকলে এইসকল লোকক গ্ৰেপ্তাৰ কৰিছে, তেতিয়াহ'লে সেই ওচৰ বাসগৃহটোলৈ কিয় যোৱা নাই, যিহেতু আৰু তাতে স্নিফাৰ ডগ ব্যৱহাৰ কৰা হৈছিলে? স্নিফাৰ ডগটো তেখেত যিহেতু তাত সেই স্থানতে আকাশ চৌধুৰী আছিলে, স্নিফাৰ ডগে কিয় আকাশ চৌধুৰীৰ ওচৰলৈকে যোৱা নাছিলে, বা স্নিফাৰ ডগে দিছপুৰ থানালৈকে নিয়া হৈছিলে, স্নিফাৰ ডগে দিছপুৰ থানাত থকা আকাশ চৌধুৰীৰ ওচৰলৈ কিয় যোৱা নাছিলে, অৰ্থাৎ অসম আৰক্ষীয়ে যি স্নিফাৰ ডগ ব্যৱহাৰ কৰে সেয়া আচলতে ভুৱা নেকি, এনেধৰণৰ কথাসমূহ কিন্তু এতিয়া সময় উকলাৰ লগে লগে পোহৰলৈ আহিছে। আৰু আকাশ চৌধুৰীৰ যি ফিংগাৰ প্ৰিণ্ট পোৱা গৈছে সেই কথা যদি উনুকিয়াব যোৱা যায়, আকাশ চৌধুৰী যিহেতু সেই ঘৰটোত কেয়াৰটেকাৰ হিচাপে আছিলে, সেয়েহে তেখেতে ভিতৰ ভাগত প্ৰথমতে প্ৰৱেশ কৰিছিলে আৰু প্ৰত্যেকটো হত্য তেখেতে সা সম্পত্তি হওক বা আ অলংকাৰ সকলো হয়তো তেখেতে চোৱা দায়িত্ব যিহেতু আছিলে কেয়াৰটেকাৰ হিচাপে, সেই হিচাপে হয়তো তেখেতৰ ফিংগাৰ প্ৰিণ্ট লৈছে নেকি। এতিয়া এই ধৰণৰ কথাসমূহে কিন্তু বেছি ৰহস্যৰ সৃষ্টি কৰিছে। আৰু আকাশ চৌধুৰী যিহেতু বাৰম্বাৰ কৈছে, আৰু কিছু সময় পূৰ্বে আমি যেতিয়া তেখেতক বিশ্ব সংগ্ৰহ কৰিছিলোঁ সেই সময়তে কৈছে যে মই এই ঘটনা কৰা নাই আৰু মই ইয়াৰ লগত জড়িত নহয়। এক প্ৰকাৰ ক'বলৈ গ'লে কি কি ক্লুৰ হিচাপত আৰক্ষীয়ে তেখেতক গ্ৰেপ্তাৰ কৰিছে সেইসমূহ কথা কিন্তু সংবাদ মাধ্যমৰ আগতো কিন্তু স্পষ্ট কৰা নাই, য'ত কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে যে তেখেতক 24 ঘণ্টাৰ ভিতৰতে গোটেইকেইগৰাকী অপৰাধী গ্ৰেপ্তাৰ কৰা হ'ব। আৰু চি চি কেমেৰাৰ ভিজুৱেলত থকা এই দুগৰাকী লোক স্পষ্টভাৱে উল্লেখ হৈছে নিশা 2 বজাত প্ৰৱেশ কৰিছিলে, সেই লোক দুজনক কিয় এতিয়ালৈকে আটক হোৱা নাই বা সেই দুজন ক'ব লাগিব। বুধবাৰে ভাইৰেল হোৱা বেলতৰাৰ যিটো চি চি টিভি ফুটেজ আছিলে সেইটো বৰুৱা দম্পতীৰ ঘৰত নাছিলে, কাষৰ ঘৰত আছিলে। আৰু এই হত্যাকাণ্ডৰ পিছতে যিটো অঞ্চলবাসী লোক আছে, ওচৰ চুবুৰীয়া লোক আছে, তেওঁলোকে কৈছিলে যে সেই অঞ্চলটোত আজি কিছুদিন ধৰি এনেদৰে চোৰৰ সন্ত্ৰাস বৃদ্ধি পাইছিলে, নিশা হ'লে তেওঁলোকে ভয়ত ৰাতি পাৰ কৰিছিলে, আজি কেইবাদিনো ধৰি সেই অঞ্চলটোত চোৰে এটা সন্ত্ৰাসৰ সৃষ্টি কৰিছিলে, তেওঁলোকে ৰাতি শুব পৰা নাছিলে, সেইটো প্ৰতিবেশীসকলে নিজ মুখেৰে কৈছিলে। গতিকে তাৰপিছতে হত্যাকাণ্ডটো সংঘটিত হ'ল আৰু চি চি টিভিটো ভাইৰেল হ'ল বুধবাৰে। চি চি টিভিটো ভাইৰেল হোৱাৰ পিছতেই এতিয়া আজি কমিশ্যনাৰ পুলিচ কমিশ্যনাৰৰ মতে যে সেই ফুটেজটো কাষৰ ঘৰৰ আছিলে, গতিকে সেই অঞ্চলটোত হয়তো সেই চোৰ ডকাইতৰ যিটো এটা সন্ত্ৰাসৰ মানুহ যি ওচৰ চুবুৰীয়া লোক আছিলে শুব পৰা নাছিলে, গতিকে সেই অঞ্চলটোত কিছুদিন ধৰি বিৰাজ কৰিছিলে, এটা ভয় ভাৱ আছিলে আৰু তাৰ মাজতে সংঘটিত হ'ল এই হত্যাকাণ্ডটো। গতিকে এই ক্ষেত্ৰত আৰক্ষীয়ে আপুনি যিদৰে কৈছে যে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই বা সেই চি চি টিভিৰ ফুটেজ সেই দুখন মুখ স্পষ্টকৈ দেখাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। হয় চাওক, এক প্ৰকাৰ অপৰাধীৰ ৰম্যভূমিলৈ পৰিণত হৈছে চন্দননগৰ। যদি বিশ্বকৰ্ম পূজাৰ দিনাৰ পৰা এতিয়ালৈকে চোৱা যায় বিগত এমাহৰ ভিতৰত সেই অঞ্চলতে কেইবাটাও ডকাইতিকাণ্ড সংঘটিত হৈছে। ইয়াৰ সমান্তৰালভাৱে আমাৰ হাতত কেইবাটাও মন্তব্য আছে, আমি কিছুমান পিছত সেই মন্তব্যসমূহ নিউজ 18 অসম নৰ্থ ইষ্টৰ জৰিয়তে ৰাইজক দেখুৱাম বা জনাম। তাত কৈছে যে সেই অঞ্চলত থকা লোকসকলে সোণ ৰূপৰ আ অলংকাৰ এতিয়া পিন্ধিব নোৱাৰে, আ অলংকাৰ নিপিন্ধাকৈ থাকে, কাৰণ সোণৰ আ অলংকাৰ পিন্ধিলে সেই স্থানৰ পৰা চুৰি হয়, ডকাইতি হয়, হাতেৰে লৈ যায়, মোবাইল ফোন লৈ উদা হয়। অৰ্থাৎ এক প্ৰকাৰ ক'বলৈ গ'লে যিটো দিছপুৰতে হয় সেই স্থান বা দিছপুৰ আৰক্ষী থানাৰ অধীনতে হয়, য'ত ৰাজধানী চহৰক সুৰক্ষিত বুলি কোৱা হয়, য'ত ৰাজধানীত আছে সেই ৰাজধানীৰ অঞ্চলবিলাকে সুৰক্ষিত নহয়। আৰু প্ৰথম দিনা ঘটনা সংঘটিত হোৱাৰ দিনাই তাৰ ওচৰ পাজৰৰ লগতে অঞ্চলটোৰ সকলো লোকে এক প্ৰকাৰ কৈছিলে যে এই অঞ্চলটোত বিগত প্ৰায় 2 মাহৰ পৰা ক্ৰমান্বয়ে চুৰি ডকাইতিকে ধৰি হত্যা হিংসাকে ধৰি লুণ্ঠনৰ নিচিনা ঘটনা ক্ৰমান্বয়ে এতিয়া তদন্ত আৰম্ভ কৰিছে আৰক্ষী। আপুনি কৈছে তদন্তৰ বাবে ইতিমধ্যে আৰক্ষীৰ দল এটা উপস্থিত হৈছে, আপুনি তাতে থাকক, হয়তো আপোনাৰ ওচৰলৈ কিছু সময় পিছতে আহিম আৰু তদন্তৰ বিষয়ে আমি খবৰ ল'ম আপোনাৰ পৰা। ধন্যবাদ জনাইছোঁ উৎপল। এইখিনিতে দৰ্শকসকলক পুনৰ জনাইছোঁ, বুধবাৰে ভাইৰেল হোৱা বেলতলাৰ চি চি টিভি